Hello everyone, Assalamualaikum. Aji share khabole lesu gur aru saulore bonuwa pitha, guror pitha aru etu khabole khube besi tasty hoy karon yate mo kon dhৰণৰ চেনি ব্যৱহাৰ কৰা নাই আৰু এটো গ্লাছত বনোৱা কাৰণে গ্লাছৰ শেপটো লৈছে তো গ্লাছ পিঠা বুলিও কোৱা হয় এটো আৰু এটো একদম সিম্পল ৰেচিপি হয় সন্ধিয়া চাহৰ লগত খুব বেছি ভাল খাবলে তো এটো কেনেকৈ বনাইছো তাকে আজি শ্বেয়াৰ কৰিম একদম সিম্পল হয় প্ৰথমতে লৈ লম গুৰখিনি এনেকৈ ৰুকি লম কাটি লম মানে কটাৰীৰে এটো যেনেকৈ কটা হৈ যাব এটো দেখিছো যে খুব বেছি নৰম আছে সেইকাৰণে আধা কাটি আধা এৰি দিলো আৰু এতিয়া এটা সসপেনত বহাম মই গাখীৰখিনি অলপ গৰম হোৱাৰ লগে লগে মই ইয়াতে গুৰখিনি ঢালি দিম এনেকৈ গুৰখিনি দি দিছো আৰু গুৰখিনি আৰু গাখীৰটো ভালকৈ উতলিব দিম উতল অহাৰ লগে লগে যেতিয়া গুৰটো গলি যাব তেতিয়া নমাই দিম তো এতিয়া উতল আহিব হৈছে অলপ উতলিব লৈছে তো এতিয়া যেতিয়া গলি যাব লাহে লাহে গলি আহিছে সৰু হৈ গৈছে গুৰটো এতিয়া উতল আহি গ'ল অলমোষ্ট এতিয়া নমাই দিম আৰু এতিয়া বাচন এটা লৈছো তাত লৈছো চাউল এক বাটি লৈছো আৰু এতিয়া ইয়াতে এইখিনি চাউলখিনি অলপ লৰাই লৈছো মানে সমান কৰি লৈছো এতিয়া ইয়াতে এড কৰিম বেকিং সোডা মানে বেকিং পাউডাৰ সোডা নহয় আৰু এতিয়া ইয়াতে দিছো নিমখ অকমান নামাত্ৰ আৰু ইয়াতে দিম বগা তিল অকমান মাত্ৰ মুঠিৰে লৈছো অকমান বেছি নহয় তো এইখিনি এতিয়া জাৰটোৰে ভালকৈ মিক্স কৰি লম আৰু তাৰ পাছত যেটো মই গুৰৰ পানী গুৰ আৰু গাখীৰৰ যেটো পানী এটো সেকেন্ডেৰে সেকি লৈ ইয়াতে অলপকে দি পেলাই এনেকৈ ভালকৈ সানি লম এইখিনি এটো জাৰটোৰে ভালকৈ সানি লম কাৰণ এটো সানোতে অলপ যেনেকৈ আমি কেক বনালে সানো ঠিক তেনেকৈ সানিব লাগে নতুবা এনে ফাটি যাব নহলে সেই কাৰণে এটো ভালকৈ সানি লম অলপকে দিকে সানিছো কাৰণ বেছি হৈ গলে আকৌ মানে একদম বেছি পাতলা হৈ যাব বা তেতিয়া পিঠাটো ভাল নহব সেই কাৰণে এতিয়া চাই চিটি এইখিনি দিব লাগে অলপ নিজৰ হিচাপত তো এইখিনি ভালকৈ এতিয়া কৰি ললো এতিয়া গ্লাছ এটা লৈছো তাতে এতিয়া এনেকৈ তেল লগাই লৈছো গ্লাছটোত হেতুৰে জাৰটোৰে এনেকৈ তেল লগাই লৈছো ভালকৈ ওপৰ তল গুটিখিনি লগাই লৈছো যাতে এতে লাগি নধৰিব কাৰণে এতিয়া যিখিনি আছে বিটাৰখিনি গুৰ আৰু চাউলৰ বিটাৰখিনি এতিয়া গ্লাছখনত ঢালি দিম এনেকৈ এতিয়া ইয়াতে ঢালি দিছো এনেকৈ ঢালি দি এইখিনি হোৱা নাই আৰু এটা গ্লাছ লাগিব সেইকাৰণে আৰু এটা গ্লাছ লৈছো আৰু তাতে বাকিখিনি ঢালি দিছো এতিয়া হৈ গ'ল এতিয়া ইয়াতে ওপৰতে কিচমিচ বা বেলেগ বস্তু দিব পাৰে কিছুমান বস্তু টাইট হ'লে অলপ ফাটি যায় পিঠাটো সেইকাৰণে মই অকল কিচমিচ দিছো কাৰণ কিচমিচ বহুত নৰম হয় নাফাটে কেকত দিলেও মানে কেক নাফাটে আৰু পিঠাত দিলেও এটো নাফাটে এতিয়া এনেকৈ যেটো ভাপত বনাম তো এনেকৈ এতিয়া দি দিছো টেক্সিত পানী দি পেলাই পানীত দি এতিয়া ঢাকন লগাই দিম ইয়াক আধা ঘণ্টা নহয় 20 মিনিট কেতিয়াবা আধা ঘণ্টাৰ কাৰণে এৰি দিও কিন্তু 20 মিনিটে লাগে মিডিয়াম ফ্লেমত দিব লাগে এইখিনি এতিয়া হৈ গৈছে অলমোষ্ট এতিয়া নমাব হৈছে আৰু হাতেৰে চাইছো যে টাইট হৈ গৈছে বস্তুটো এতিয়া ইয়াক নমাই ঠাণ্ডা কৰিব লাগিব কাৰণ গৰমে ওলাব গলে এইখিনি ভাঙি যাব সেইকাৰণে এটা ঠাণ্ডা কৰাৰ পাছত এইখিনি মই হাতেৰে ওলাই দিম নিজে ওলাই আহে বাকি বস্তুখিনি কাৰণ তেল ব্যৱহাৰ কৰাৰ কাৰণে এটো মানে লাগি নধৰে দেখিছে ঠাণ্ডা কৰি দিছো তাৰ পাছত ওলাই গৈছে এতিয়া কাটি মই দেখুৱাই আছো ইমান ধুনীয়াকৈ হৈ গৈছে ধুনীয়া শেপত হৈছে আৰু যেহেতু তো ইয়াতে গুৰ আছে তো একদম মানে কি কয় জুচি টাইপৰ হৈছে তো এতিয়া কাটি আছো মই এটো কটাৰীৰে তো এনেকৈ কাটি দেখাইছো সব ইমান ধুনীয়া হৈছে মানে দেখিছে একদম মানে খুব বেছি টেষ্টি এনেকৈ খাবলে খুব বেছি সোৱাদ হয় এনেকৈ খাবলে বাকিখিনি এনেকৈ কাটি ল'ম মই গোটেইখিনি পিচকে এনেকৈ গোটেইখিনি এতিয়া কাটি লৈছো তো এয়া আছিলে মোৰ আজি গুৰ আৰু চাউলৰ ৰেচিপি চাব আৰু ঘৰত ট্ৰাই কৰিব বহুতে এইটো চাউল আৰু চেনিৰে বনায় বা গাখীৰেৰে বনায় বগা হয় মই গুৰেৰে বনাইছো কাৰণে এনেকুৱা কালাৰ হৈছে তো এয়া আছিলে মোৰ আজি ৰেচিপি চাব আৰু মোৰ চেনেলটো লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকন দবাই দিব যাতে মোৰ আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই যাব তো এতিয়ালৈ আহিছে আকৌ নেক্সট ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈ বাই